হল আজি আমি দশমান শ্রেণীর সপ্তম অধ্যায় যে স্থানাঙ্ক জ্যামিতি সেই সম্পর্ক এই চ্যাপ্টারটির বিষয়ে আলোচনা করিম। এই চ্যাপ্টারটি আমার দূরত্ব সূত্র প্রায় আমার দিছে যেনিবা, তথাপিও মানে প্রারম্ভিক ধারণাখিনি তোমাকে কই দিছো যে স্থানাঙ্ক জ্যামিতি কেনেকুৱা হয় কি হয় বা তার বিন্দুবিলাক উপস্থাপন আমি কেনেকে করবো সেই কথা কথাখিনি থূলমূলভাৱে তোমাকে কই দিছো। তোমালোকে আগের ক্লাসবিলাকত পাই আহিছা, তথাপি মই অকমান বুঝাই দিছো চাইবা। আমি যেতিয়া গ্রাফ পেপার এখনত আমি এনেকে বা লাইক চক কাগজত আমি এনেকে এক্স অক্ষ ওয়াই অক্ষ আমি আঁকি লওঁ, যেগুলা সৰু সৰু ঘরবিলাক তোমালোকে দেখিছা, পাঁচটা পাঁচটা ঘর থাকে তোমালোকে গ্রাফ পেপারবিলাকত দেখিবা। মাজৰটো হল মূল বিন্দু, এটা হল এক্স অক্ষ আর এটা হল ওয়াই অক্ষ, ওয়াই মাইনাস। আর ইয়াত আমি এখন যেহেতু আমার এখন বগা কাগজের নিচিনা, গতি ইয়াত আমি ঘরবিলাক সেন্টিমিটার জোখেৰে দিম যেনিবা, বা তেনেকে এটা সমান জোখত দিব লাগিব। কিন্তু এনে গ্রাফ পেপার তোমালোকৰ আঁচবিলাক আঁকি থয়ে থাকে, পাঁচটা বর্গক্ষেত্র একক লব পারা বা দশটা বর্গক্ষেত্র সমানে একক লব পারা, যেনেকে করলে হল। এটা মানে ধরে ললো একটা অনুমান হিসাবে মানে ধরে ললো এক সেন্টিমিটার মূরে কেটামান যেনিবা এফালে পয়েন্ট দিছো আর এফালে কেটামান মানে বিন্দু দিবলে চেষ্টা করছো। বাঁফালে যেনেকে পয়েন্ট হব সকলে কেটামান পয়েন্ট হব, ঠিক তেনেদরে একই জোখত যেমান মান আছে ঠিক তেনেদরে একই জোখত এফালে পয়েন্ট হব আর তলফালে কেটামান মাইনর পয়েন্ট দিছো বলে ভাবি যাবা। এতিয়া এই বিন্দুবিলাক আমি এককটো কেনেকে লৈছো সেইটোৰ ওপৰত ডিপেন্ড কৰে। ইয়াত এককটো মই যেনিবা এক চেণ্টিমিটাৰ এক এক একক হিচাপে ললোঁ, তোমালোকে গ্ৰাফ পেপাৰত যেতিয়া ল'বা যদি পাঁচটা বৰ্গক্ষেত্ৰ ইয়াৰ পৰা ইয়ালৈ পাঁচটা সৰু বৰ্গক্ষেত্ৰ থাকে তেতিয়াহ'লে তোমালোকে ইয়াত এক লিখিবা, আৰু যদি প্ৰয়োজন হয় কেতিয়াবা ইয়াত দুই ল'লে ইয়াত চাৰি ল'ব লাগিব, ইয়াত ছয়। গতিকে এককটো এক্স অক্ষ আৰু ৱাই অক্ষ দুয়োফালে সমান হ'ব লাগে। কিন্তু স্থানাঙ্ক জ্যামিতিৰ ক্ষেত্ৰত আমি সেইখিনি সাধাৰণতে প্ৰাৰম্ভিক ধাৰণা সেইখিনি ধৰি লওঁ। কিন্তু তোমালোকে ভবিষ্যতে যেতিয়া আৰু পৰিসংখ্যাৰ কিছুমান যেতিয়া চিত্ৰবিলাক আঁকিবা দেখিবা, ক'ৰবাত এক্স অক্ষৰ ৱাই অক্ষৰ এককবিলাক একে নোলোৱাকৈও কৰা যায়, সেইবিলাকৰ পিছৰ কথা। বৰ্তমান আমাৰ যিটো চেপ্টাৰত আছে স্থানাংক জ্যামিতি, আমি এটা স্থান স্থান নাংক শব্দটোতে তোমালোকে ভালকৈ বুজি লওঁ, বা স্থানযোগ অংক, অৰ্থাৎ প্ৰতিটো স্থানৰে এটা আমি চিহ্নিত কৰিবলৈ কাৰণে আমি এটা অংকৰ সহায়ত লিখোঁ। কেনেকৈ ধৰণে চোৱা লিখা যায়, ধৰি ললোঁ মই ইয়াত এটা বিন্দু দিছোঁ, এই বিন্দুটো যেনিবা মই দিছোঁ ইয়াৰ নাম দিলোঁ যেনিবা এ। এতিয়া এই বিন্দুটোৰ স্থানাংক উলিয়াবলৈ হ'লে আমি ভোজ আৰু কুটি দুটা লিখোৱা যায় এক্স কমা ৱাই, এইটো প্ৰথমটো কয় ভোজ আৰু পিছৰটো কি কয় কুটি। গতিকে এইটো হ'ল ভোজ আৰু কুটি কি হয় এক্স এক্স স্থানাংক আৰু ৱাই স্থানাংক, প্ৰথমটো আমি এক্স স্থানাংক পিছৰটো ৱাই স্থানাংক বুলি আমি কওঁ। এতিয়া এক্স স্থানাংক ৱাই স্থানাংক মানে কি হয়, যেতিয়া আমি ইয়াত এক্স স্থানাংকটো লিখিম প্ৰথমতে আমি চাব লাগে এই বিন্দুটো ৱাই অক্ষৰ পৰা কিমান আঁতৰত আছে। আঁতৰত মানে ডিষ্টেঞ্চটো জুখিবলৈ আমি সদায় ইয়াত লম্ব আঁকোঁ, গতিকে এই বিন্দুটোৰ পৰা ইয়াত লম্বডাল টানিলা, লম্বডাল টানি মেলি দেখিলা যে ইয়াৰ পৰা ইয়ালৈ যদি ওৱান একক হয় গতিকে এইটো ওৱানে হ'ব, তেতিয়া আমি এইটো বস্তু ওৱান লিখোঁ, অৰ্থাৎ এক্স স্থানাংক ওৱান হ'ব। আৰু এই বিন্দুটো এক্স অক্ষৰ পৰা কিমান দূৰত আছে, অৰ্থাৎ ইয়াত যদি সেই বিন্দুটোৰ পৰা ইয়াত যদি এক্স অক্ষ পৰা লম্বডালো আৰু এই লম্বডালৰ দিক কিমান, ই কিমান ওখ, ইয়াৰ কিমান দূৰত্ব আছে, ইয়াৰ পৰা ইয়ালৈ ইয়াত যদি মই এক বুলি কৈছোঁ এইটো যদি দুই হয় তেতিয়াহ'লে এইটো দুই হ'ব, অৰ্থাৎ এই বিন্দুটো যিটো আছিলে এই বিন্দুটোৰ স্থানাংক আমাৰ ওৱান কমা টু পালোঁ। ঠিক তেনেদৰে এফালে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন যাব, এফালে তেনে ওৱান টু থ্ৰী ফ'ৰ যাব, তলফালে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ যাব, এফালে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স এনেকৈ যাব। গতিকে আমি যেনেকৈ সংখ্যা ৰেখাত মাজৰ শূন্যটো বুলি মাজত বুলি ভাবি যদি সোঁফালে যদি আমি ধনাত্মকখিনি লিখোঁ বাওঁফালে কি লিখোঁ ঋণাত্মকখিনি, ঠিক তেনেদৰে উষ্ণতাবিলাক আমি ওপৰলৈ লিখোঁ, উষ্ণতা যদি আমি যেতিয়া কওঁ থাৰ্টি ডিগ্ৰী চেলচিয়াছ ফৰ্টি ডিগ্ৰী চেলচিয়াছ আমি প্লাছবিলাক ওপৰত লিখোঁ আৰু মাইনাছ থাৰ্টি ডিগ্ৰী চেলচিয়াছ মাইনাছ টুৱেণ্টি ডিগ্ৰী চেলচিয়াছ তলফালে লিখোঁ। গতিকে সেই তেনেকৈ ধৰণে ৱাই অক্ষটো আমি ওপৰফালে ধনাত্মক আৰু তলফালে ঋণাত্মক লিখোঁ। বাৰু এতিয়া বিন্দু এটা স্থানাংক লিখোঁতে আমি কি ক'লোঁ, বিন্দুটোৰ স্থানাংক লিখোঁতে স্থানাংক প্ৰথমতে আমি এক্স স্থানাংক আমি কেনেকৈ উলিয়াম, সদায় ৱাই অক্ষৰ পৰা আহি কিমান দূৰৈত আছে ধৰি ল'লোঁ বিন্দুটো মই ইয়াত ল'লোঁ, ঠিক আছে এই বিন্দুটো মোৰ স্থানাংক লাগে। গতিকে বিন্দুটোৰ স্থানাংক আমি কেনেকৈ উলিয়াম, প্ৰথমতে এক্স স্থানাংক লাগে,
এক্স স্থানাংক মানে সি ওয়াই অক্ষৰ পৰা কিমান আঁতৰত আছে, এইটো ওয়াই অক্ষৰ পৰা এইটো দূৰত্বটো। আৰু ইয়াত এককটো যিহেতু -3 আছে, আমি ওয়াই অক্ষৰটো -3 লিখিলোঁ, আৰু ওয়াই অক্ষৰ পৰা -3 আঁতৰত আছে। আৰু এই বিন্দুটো এক্স অক্ষৰ পৰা কিমান আঁতৰত আছে, মই যদি সেই বিন্দুটোৰ পৰা এই বি বিন্দুটোৰ পৰা মই যদি এই এক্স অক্ষৰ লম্বটো জানো, এই দূৰত্বটো তুমি চোৱা ইয়াত -2 আছে, গতিকে -2 লিখিলোঁ। গতিকে সেইকাৰণে বি বিন্দুৰ স্থানাংক হ'ব -3, -2। গতিকে বিন্দুটোৰ স্থানাংক উলিয়াবলৈ হ'লে আমি প্ৰথমটো এক্স স্থানাংক অৰ্থাৎ আমি তাক ভোজ বুলি কওঁ, পিছৰটো কুটি, আৰু ভোজৰ কুটি কেনেকৈ লিখে, ভোজটো কিমান হ'ব, ওৱাই অক্ষৰ পৰা বিন্দুটো কিমান আঁতৰত আছে, আৰু কুটি কি হ'ব, এক্স অক্ষৰ পৰা সি কিমান আঁতৰত আছে। গতিকে এই দুটা কথা ধাৰণাটো সদায় স্পষ্টকৈ মনত ৰাখিবা, তেতিয়া বাকী গ্ৰাফত ইমান অসুবিধা তোমালোকৰ নহয়। এতিয়া আৰু এটা কথা তোমালোকে ইতিমধ্যে শিকি আহিছে, মই তথাপিও আগৰ পৰা কৈ দিছোঁ, গ্ৰাফ পেপাৰখন ওৱাই অক্ষৰ এক্স অক্ষৰ অঁকাৰ লগে লগে সেইটোক আমি কওঁ প্ৰথম চুক বুলি কওঁ, প্ৰথম চুক এইটো ঠিক নেকি, ইয়াক কয় দ্বিতীয় চুক, ইয়াক কয় তৃতীয় চুক, আৰু এইটো কি কয় চতুৰ্থ চুক। চাৰিটা চুক থাকে, আমি এক্স অক্ষ ওৱাই অক্ষ অঁকাৰ লগে লগে গোটেই গ্ৰাফ পেপাৰখনক আমি চাৰিটা চুকত ভাগ কৰোঁ, এইটো প্ৰথম চুক, এইটো দ্বিতীয়, এইটো তৃতীয়, এইটো চতুৰ্থ চুক। ইয়াত দেখিছা তুমি এক্সৰ ধনাত্মক আছে, ওৱাই ধনাত্মক, এইফালে ধনাত্মক আছে, এইটো ধনাত্মক, সেইকাৰণে এক্স আৰু ওৱাই দুয়োটাৰে এককে প্লাছ প্লাছ হয়, এক্স আৰু ওৱাই দুয়োটাৰে চিহ্নটো প্লাছ প্লাছ হয়। আৰু ইয়াত দেখিছা এক্সটো ঋণাত্মক আৰু ওৱাইটো ধনাত্মক, অৰ্থাৎ মাইনাছ প্লাছ হয়। ইয়াত তৃতীয় চুকত কি হয়, এক্সটো ঋণাত্মক, ওৱাইও ঋণাত্মক হৈছে, গতিকে এইটো মাইনাছ আৰু মাইনাছ হয়, দেখিছা -3, -2 লিখিছোঁ নহয়। ঠিক তেনেকৈ চতুৰ্থ চুকত যেতিয়া আমি এটা স্থানাংক লিখিম, এক্সটো সদায় এক্সটো প্ৰথমে লিখে, এক্সটো তুমি দেখিছা ধনাত্মক অৰ্থাৎ প্লাছ হয়, আৰু ওৱাইটো ঋণাত্মক অৰ্থাৎ মাইনাছ হৈছে। গতিকে আমি চুককেইটাত যেতিয়া বিন্দুকেইটা উপস্থাপন কৰোঁ, তেতিয়া উপস্থাপন কৰিলে এই চিহ্নকেইটা আমি মনত ৰাখিব লাগিব, কিন্তু সদায় চুকতটো নহ'বও পাৰে। ধৰি লোৱা এটা বিন্দু মই তোমাক ফ'ৰৰ ইয়াৰ স্থানাংক উলিয়াব দিছোঁ, এই বিন্দুটোৰ, এই বিন্দুটোৰ নাম দিম বা চি দিলোঁ। এতিয়া বিন্দু এটা স্থানাংকৰ পৰা মই নিয়মটো কি কৈছোঁ, বিন্দুটোৰ স্থানাংক উলিয়াবলৈ প্ৰথম প্ৰথমে এক্স স্থানাংক লিখিব লাগে। এক্স স্থানাংক মানে সি ওৱাই অক্ষৰ পৰা কিমান আঁতৰত আছে, ওৱাই অক্ষৰ পৰা সি কিমান আঁতৰত আছে, এই বিন্দুটো ওৱাই অক্ষৰ পৰা কিমান আঁতৰত আছে, 1, 2, 3, 4 অৰ্থাৎ এক্স স্থানাংক 4। তাৰপিছত আমি ওৱাই স্থানাংক লিখিব লাগে, ওৱাই স্থানাংকটো কেনেকৈ লিখে, ওৱাই স্থানাংকটো আমি কুটি বুলিও কওঁ, কুটি কেনেকৈ লিখে, আমি এক্স স্থানাংক এক্স অক্ষৰ পৰা সি কিমান ওপৰত আছে বা এক্স অক্ষৰ পৰা সি কিমান দূৰত আছে, গতিকে সেই বিন্দুটোৰ পৰা এক্স অক্ষৰত আমাৰ লম্বডালৰ দিশ হ'ব লাগিব। কিন্তু এই বিন্দুটো এক্স অক্ষতে আছে, গতিকে এক্স অক্ষৰ পৰা আঁতৰত ওপৰতো নাই তলতো নাই, গতিকে এক্স অক্ষতে উপস্থিত যেতিয়া সি এটা কোনো নিৰ্দিষ্ট দূৰত্ব তাৰ নাই, গতিকে বিন্দুটো দূৰত্বটো ইয়াত শূন্য হৈ আছে, গতিকে 0 হ'ব কাৰণে ঠিক আছে। ঠিক তেনেদৰে মই ধৰি ল'লোঁ ইয়াত এটা বিন্দু আছে, যেনিবা যি বিন্দু ইয়াৰ স্থানাংক লাগে, গতিকে প্ৰথমতে সদায় মনত পেলাব যে মই কি ক'ব লাগিব, বিন্দুটোৰ স্থানাংক উলিয়াবলৈ হ'লে ওৱাই অক্ষৰ পৰা সি কিমান দূৰত আছে। এতিয়া এক্স স্থানাংকটোৰ কাৰণে আমি প্ৰথমে কি কৰিম, প্ৰথমটো আমি এক্স স্থানাংক অৰ্থাৎ ভোজ লিখোঁতে কি কৰিম, সি ওৱাই অক্ষৰ পৰা কিমান আঁতৰত আছে, এতিয়া এই বিন্দুটো ওৱাই অক্ষৰ এফালেও নাই এফালেও নাই অৰ্থাৎ ওৱাই অক্ষতে অৱস্থিত, গতিকে ভোজ হ'ব ইয়াত 0। আৰু কুটি কিমান হ'ব, সি এক্স অক্ষৰ পৰা কিমান ওপৰত আছে বা তলত আছে, তললৈ চোৱা চুটিটো -3 আঁতৰত আছে, গতিকে এইটো -3, গতিকে এই বিন্দুটোৰ স্থানাংক আমি 0, -3 লিখিব পাৰিম। গতিকে আশা কৰিছোঁ তোমালোকে বিন্দুৰ উপস্থাপনৰ যিখিনি প্ৰাৰম্ভিক জ্ঞানখিনি মই বুজাব পাৰিছোঁ, আৰু যদি কিবা অসুবিধা হয় তোমালোকে বিভিন্ন বিন্দু আকৌ বঢ়াই বঢ়াই চাবা, এইখিনি নিয়মকে ভালকৈ চাবা, আৰু ভিডিঅ'টো প্লে' কৰি কৰি আকৌ ৰিপ্লে' কৰি কৰি চাবা যে বিন্দুবিলাক উপস্থাপন কৰিলে আমি কোনখিনি নিয়ম মানিছিলোঁ। এতিয়া আমি আহোঁ আচলতে আমাৰ যিটো চিলেবাছত দিছে মুখ্য যিটো টপিকটো যিটো দিছিলে সেইটো হ'ল দূৰত্ব, দূৰত্বৰ সূত্ৰটো আমি পাব লাগে। এতিয়া দূৰত্বৰ সূত্ৰটো আমি কেনেকৈ নিৰ্ণয় কৰিম সেইটো চোৱা। এতিয়া ধৰি ল'লোঁ মই তোমালোকক এটা বিন্দু দিছোঁ, ধৰি লোৱা হওক এটা বিন্দু যেনিবা ইয়াত দিছোঁ মই, চাপ'জ ইয়াত এটা বিন্দু দিছোঁ, এই বিন্দুটো হ'ল এ, আৰু এইটো মূল বিন্দুটো মই ধৰি ল'লোঁ বি বুলি আহিছোঁ যেনিবা, গতিকে এই বি বিন্দুৰ পৰা এই দূৰত্ব বিন্দুটোৰ দূৰত্বটো কেনেকৈ উলিয়াম, গতিকে এই দূৰত্বটো তুমি চোৱা, এই দূৰত্বটো আমি কেনেকৈ নিৰ্ণয় কৰিম, এই দূৰত্বটো অৰ্থাৎ বি এৰ দূৰত্বটো আমি নিৰ্ণয় কৰিব লাগে।
এটা বিন্দুৰ পৰা এতিয়া তোমালোকে যদি বিন্দুটো আমি হিচাপ কৰিব পৰাকৈ থাকে, আমাৰ সুবিধা হয় থাকে, ধৰি ললো এই বিন্দুটো আৰু এই বিন্দুটো দূৰত্ব যেনিবা, এইটো যেনিবা চি আছে আৰু যেনিবা ডি আছে, ইয়াৰ দূৰত্ব আমি গ'লে গম পাওঁ ওৱান টু আৰু থ্ৰী, গতিকে দূৰত্ব আমাৰ তিনি একক হৈ আছে, যিহেতু ইয়াত আমি ধৰি ললো ওৱান চেণ্টিমিটাৰ মান ওৱান একক হ'লে তেতিয়াহ'লে এইটো তিনি একক দূৰত্বত আছে চি আৰু ডি বিন্দুটো। কিন্তু যদি বিন্দুকেইটা তেনেকৈ হিচাপ কৰিব পৰাকৈ নাথাকে, এনেকুৱা চুকবিলাকত থাকে, বা দুটা বিন্দু যদি ইয়াত থাকে, ইয়াত এটা বিন্দু আৰু ইয়াত এটা বিন্দু থাকে, সৰলৰেখাত নাথাকে, মানে সৰলৰেখাটো থাকিব কিন্তু বিন্দু দুটা কোনো এক্স অক্ষ বা ৱাই অক্ষৰ সমান্তৰাল সৰলৰেখা হিচাপে যদি নাথাকে, তেনেকৈ আমি বিন্দুবিলাকৰ দূৰত্ব কেনেকৈ নিৰ্ণয় কৰিব লাগে সেইটো চোৱা। প্ৰথমতে মই এই ক্ষেত্ৰত দেখাইছোঁ, এইটো বিন্দু হ'ল বি, এইটো বিন্দু হ'ল এ, বি এৰ দূৰত্ব নিৰ্ণয় কৰিব লাগে। গতিকে প্ৰথমতে আমি এ বিন্দুটোৰ পৰা ইয়াত নম্বৰটো জানিবা আৰু বিন্দুটোৰ স্থানাংকটো আমি উলিয়াব জানোৱেই, কেনেকৈ উলিয়াইছিলোঁ, এই বিন্দুটো ৱাই অক্ষৰ পৰা কিমান আঁতৰত আছে, গতিকে তুমি চালে হ'ল ফ'ৰ আছে, আৰু এই বিন্দুটো যদি মই কওঁ ধৰি ললোঁ অনুমান হিচাপে তিনি বুলিয়ে ধৰি লৈছোঁ, এক্স অক্ষৰ পৰা তিনি একক আছে, গতিকে ফ'ৰ কমান থ্ৰী বুলি ধৰি লৈছোঁ, গতিকে এই দূৰত্বটো ফ'ৰ আৰু এই দূৰত্বটো থ্ৰী, গতিকে ই যদি ফ'ৰ হয় ই যদি থ্ৰী হয় ই এটা সমকোণী ত্ৰিভুজ হৈ আছে। গতিকে তোমালোকে পাইথাগোৰাছ থিয়ৰম জানা, পাইথাগোৰাছ উপপাদ্যটো জানা, আৰু পাইথাগোৰাছ উপপাদ্য অনুসৰি এ চি বি সমকোণী ত্ৰিভুজত আমি কি কৰিব পাৰিম, এ বি স্কোৱাৰ সমান এ চি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ লিখিলে, এ চি স্কোৱাৰ মানে হ'ল থ্ৰী, বি চি যেনিবা ফ'ৰ, ন ষোল্ল পঁচিছ হ'ব, অৰ্থাৎ এ বি আমি পাম পাঁচ একক। যদি চেণ্টিমিটাৰত আমি আঁকিছোঁ গ্ৰাফ তেতিয়াহ'লে পাঁচ চেণ্টিমিটাৰ হ'ব, আৰু যদি আমি গ্ৰাফ পেপাৰত আঁকিছোঁ তেতিয়াহ'লে পাঁচ একক লিখি দিলে হ'ল। গতিকে এটা বিন্দুৰ দূৰত্বটো আমি এনেকৈ ধৰণে এইটো উলিয়ালোঁ। ইয়াক এতিয়া আমি সূত্ৰ আকাৰে আমি লিখিব লাগে। এতিয়া মই লাহে লাহে সূত্ৰখনে মই গৈ যাম বাৰু। প্ৰথমতে এই বিন্দুটোৰ দূৰত্বটো কেনেকৈ উলিয়াই তোমালোকে নিশ্চয় বুজি পাইছা। ধৰি লওক মই এতিয়া অন্য দুটা বিন্দু দিম, এনেধৰণে বিন্দু যদি নিদিওঁ, ধৰি লওক মই বিন্দু দুটা অলপ বেলেগ ধৰণে নিছোঁ, বিভিন্ন ক্ষেত্ৰত বিন্দুবিলাক বিভিন্ন অৱস্থানত আমি উলিয়াব পাৰিব লাগিব। ধৰি লওক বিন্দু দুটা দিছোঁ, যেনিবা এটা বিন্দু দিছোঁ যেনিবা ইয়াত এ আৰু ইয়াত যেনিবা দিছোঁ মই বি, এই ৰেখা খণ্ডৰ দূৰত্ব উলিয়াব লাগে। এনেই চাওঁতেতো আমাৰ দেখিছা ওৱান টু আৰু থ্ৰী, গতিকে তিনি একক হৈ আছে, কিন্তু আমি লেখত আমি অংকটো কৰোঁতে আমি জ্যামিতি হয় কেনেকৈ ধৰণে নিৰ্ণয় কৰিম, গতিকে এই বিন্দুটোৰ স্থানাংকটো প্ৰথমে নিৰ্ণয় কৰিবা, ইয়াৰ স্থানাংক হ'ব টু কমা টু আৰু বি বিন্দুটোৰ স্থানাংক হ'ল ফাইভ কমা টু। গতিকে এই দূৰত্বটো নিৰ্ণয় কৰিবলৈ হ'লে আমি কি কৰিম, গতিকে তোমালোকে দেখিছা যিহেতু এই ৰেখাডাল মই আগতে অকণমান দেখা হৈছে, যেনিবা তুমি ধৰি লোৱা এই ৰেখাডাল এক্স অক্ষৰ সমান্তৰাল বুলি ধৰি লোৱা, যদি সি সমান্তৰাল হয় তেতিয়াহ'লে ইয়াৰ পৰা এই ৰেখাডাল ইয়াৰ পৰা তোমাৰ ইয়ালৈ যিটো দূৰত্বটো, অৰ্থাৎ মই যদি এনেকৈ আঁকো এই দূৰত্বটোৰ পৰা এই দূৰত্বটো যদি মই বিয়োগ কৰি দিওঁ, ইয়াৰ পৰা এই দূৰত্বটো যদি এইখিনি বিয়োগ কৰি দিওঁ তেতিয়া আমি এই বি দূৰত্বটো পাম। এই দূৰত্বটো হ'ল আমি এই দূৰত্বটো, অৰ্থাৎ ৱাইক্ষৰ পৰা কিমান দূৰত্ব আছে সেইটো ফাইভ আছে, আৰু এইখিনি দূৰত্ব কিমান, এইখিনি দূৰত্বটো আমি গম পাওঁ টু, গতিকে ফাইভৰ পৰা দুই দিন ধৰি আমি তিনি একক পালোঁ, গতিকে আমি দূৰত্বটো উলিয়াব পাৰিলোঁ, দূৰত্বটো হ'ল এ বি, এ বি দিশটো আমি পালোঁ তিনি একক। ঠিক আছে, এতিয়া এই তিনি এককটো মই সংখ্যাখিনি যদি আঁতৰাই দিওঁ, আঁতৰাই যদি মই এক্স ওৱান ৱাই ওৱান লিখিলোঁ আৰু ইয়াক যদি মই এক্স টু কমা ৱাই টু লিখোঁ, তেতিয়া এই দূৰত্বটো আমি কেনেকৈ পাম, এক্স টু মাইনাছ এক্স ওৱান কৰি পাইছোঁ, ইয়াত ৱাই টু নহয়, এইটো দুইটাই ৱাই ওৱান হৈ আছে, কাৰণ ইয়াত ৱাই স্থানাংকটো একেই হৈ আছে, ৱাই স্থানাংকটো ইয়াতো যদি দুই আছে এইটো দুই হৈ আছে, গতিকে মই ৱাই স্থানাংকটো একেই লিখিলোঁ। যেতিয়া ৱাই স্থানাংক একে থাকে তেতিয়া আমি এক্স স্থানাংকটা বিয়োগ কৰি দিলে হৈ যায়, গতিকে এক্স ওৱান কমা ৱাই ওৱান আৰু এক্স টু কমা ৱাই টু আছে, এক্স টু মাইনাছ এক্স ওৱান বিয়োগ কৰি দিয়াৰ লগে লগে আমি ইয়াত কিমান পালোঁ, আমি পালোঁ ইয়াত পাঁচৰ পৰা দুই পেলাই তিনি, গতিকে তিনি একক পালোঁ। এতিয়া এইটো আমাৰ একেবাৰে চিম্পল, যেতিয়া এক্স অক্ষৰ সমান্তৰাল আছে ঠিক তেনেদৰে ৱাই অক্ষৰ সমান্তৰাল যদি মই দুটা বিন্দু যেনিবা থাকে, ইয়াত এটা যেনিবা আছে ইয়াত এটা যেনিবা আছে, এই দূৰত্বটো নিৰ্ণয় কৰিব লাগে, ইয়াৰ যেনিবা পি, এইটো বিন্দু যেনিবা কিউ, পি বিন্দুৰ স্থানাংক তুমি মাইনাছ টু কমা থ্ৰী পালা আৰু কিউ বিন্দুৰ স্থানাংক মাইনাছ টু কমা যেনিবা ওৱান পালা। এতিয়া ইয়াত এক্স স্থানাংক দেখিছা একেই আছে, যদি এক্স স্থানাংক একেই থাকে তেতিয়া ৱাই স্থানাংকটো আমি ডাঙৰৰ পৰা সৰুটো বিয়োগ কৰি দিলে হৈ গ'ল, অৰ্থাৎ থ্ৰী
দুই একক। গতিকে যেতিয়া এক রেখাখণ্ডত আজিডালৰ আমাৰ গুৰুত্ব নিৰ্ণয় কৰিব লাগে বা বিন্দুটোৰ গুৰুত্ব নিৰ্ণয় কৰিব লাগে, ৰেখাখণ্ডৰ দিশ বা দুটা বিন্দুৰ গুৰুত্ব আমি যেতিয়া নিৰ্ণয় কৰিব লাগে, তেতিয়া আমি কি কৰিম, যদি এক্সখন সমান্তৰাল থাকে তেতিয়া আমি এক্স স্থানাংকটা বিয়োগ কৰি দিলে হৈ যায়, আৰু যদি ৱাই অক্ষৰ সমান্তৰাল থাকে তেতিয়া আমাৰ ৱাই অক্ষৰ সমান্তৰাল থাকিলে এক্স স্থানাংক একে থাকে, তেতিয়া আমি ৱাই স্থানাংকটা বিয়োগ কৰি দিলে হৈ যায়, অৰ্থাৎ থ্ৰী মাইনাছ ৱান ইকুৱেল টু টু। এতিয়া আমাৰ যদি অংকটো তেনেকুৱা নাথাকে, ধৰি ল'লো বিন্দু দুটা এনেধৰণে আছে, এটা বিন্দু যেনিবা ইয়াত আছে টু কমা টু, এইটো বিন্দুৰ নাম ধৰিবা এ, আৰু এটা বিন্দু যেনিবা আছে ইয়াত বি, ইয়াৰ স্থানত যেনিবা ফাইভ কমা ফ'ৰ, এই দূৰত্বটো যেনিবা আমাৰ নিৰ্ণয় কৰিব লাগে এই বিন্দুটো। তেতিয়া কেনেকৈ কৰিবা, তেতিয়াতো আমি এক্স স্থানাংককেইটাও ইয়াত বেলেগ দুই আছে, ইয়াত পাঁচ আছে, ৱাই স্থানাংককেইটা বেলেগ টু আৰু ফ'ৰ আছে, তেতিয়া আমি কেনেকৈ কৰিম, তেতিয়া কৰিবলৈ হ'লে আমি কি কৰিম, প্ৰথমতে চোৱা ইয়াৰ পৰা লম্বৰডাল টানিবা চি, ইয়াৰ পৰা লম্বৰডাল টানা এইটো ডি, আৰু ইয়াৰ পৰা ইয়ালৈ এডাল লম্বৰ টানা, এইটো বিন্দু যেনিবা দিলা ই। এতিয়া ইয়াত তোমালোকে দেখিছা কিছুমান জ্যামিতিক আমি আকাৰ পালোঁ, এইটো আয়াতক্ষেত্ৰ পালোঁ, এটা সমকোণী ত্ৰিভুজ হৈ গ'ল কাৰণ এইডাল সমান্তৰাল ৰেখা পালোঁ, কাৰণ ই 90 ডিগ্ৰী, যেতিয়া ইও 90 ডিগ্ৰী হৈছে আৰু এই গোটেইখিনি আয়ত যেতিয়া ই 90 ডিগ্ৰী আটাইকেইটা কৰোঁ। এতিয়া এই জ্যামিতিৰ সহায়ত আমি এ বিৰ দিশটো নিৰ্ণয় কৰিব পাৰিম, কেনেকৈ পাৰিম, এতিয়া এইটো যিহেতু আমি গম পাইছোঁ ই ফ'ৰ একক হয়, বিৰ পৰা ডিলৈ চাৰি, দিশটো চাৰি, এইটো ফ'ৰ, আৰু এই দিশটো তোমালোকে চোৱাচোন কিমান হয় দুই একক, এ চি যদি দুই হৈছে ই দিও কিমান হ'ব দুয়ে হ'ব, গতিকে বিৰ পৰা ডিলৈ অৰ্থাৎ বি ডি যদি আমাৰ ফ'ৰ পাইছোঁ আৰু ই ডি যদি আমি দুই একক পাইছোঁ, তেতিয়া বি উলিয়াব লাগে, বি কি কৰিব পাৰিম, বি ডি মাইনাছ ই ডি, অৰ্থাৎ আমি পাম ফ'ৰ মাইনাছ টু দুই একক পালোঁ, গতিকে এইটো আমাৰ দুই একক পাই বি পালোঁ। ঠিক তেনেদৰে এ উলিয়াব লাগে, এৰ কাৰণে আমাক কি লাগিব, এতিয়া চি ডি লাগিব, ঠিক আছে, এতিয়া এই বিন্দুটো মই ইয়াত এতিয়া বি দিছোঁ, যেতিয়া এইটো মই বি নিদিওঁ, বেলেগ এটা দি দিওঁ, এই মূল বিন্দুটো মই কৰি ল'লোঁ এল দিলোঁ। এতিয়া এলৰ পৰা ডিলৈ দূৰত্বটো অৰ্থাৎ এল ডি আমি দেখিছোঁ ফাইভ একক হয়, আৰু এলৰ পৰা চিলৈ দূৰত্বটো অৰ্থাৎ এল চি কিমান আছে দুই একক, ইয়াৰ পৰা এলৈ চোৱা দুই একক হৈ আছে এল চি, গতিকে মোক লাগে চি ডি, গতিকে মই চি ডি কি কৰিম, এল ডি মাইনাছ এল চি অৰ্থাৎ ফাইভ মাইনাছ টু তিনি একক, গতিকে চি ডি যদি আমাৰ এইটো যদি আমাৰ তিনি একক হয় তেতিয়া এইও আমাৰ তিনি একক হ'ব, কাৰণ আয়ক্ষেত্ৰৰ বিপৰীত বাহুবিলাকৰ দিশ সমান, ই তিনি একক হ'লে ইও তিনি একক হ'ব, গতিকে এই সমকোণী ত্ৰিভুজটো আমি পাই গ'লোঁ। গতিকে আমি আগৰবাৰ কৰাৰ দৰে এই সমকোণী ত্ৰিভুজটোত পাইথাগোৰাছৰ সূত্ৰ যদি প্ৰয়োগ কৰোঁ কি পাম, এ বি স্কোৱাৰ সমান এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ, গতিকে এ মানে ইয়াত আছিলে তিনি আৰু বি আছিলে টু, নাইন ফ'ৰ অৰ্থাৎ থাৰ্টিন পালোঁ, গতিকে আমি এ বি যদি দূৰত্ব উলিয়াব দিলেহেঁতেন এ বি দূৰত্বটো আমি পাম স্কুৱাৰ, এ বি স্কুৱাৰটো থাৰ্টিন হ'লে এ বি ইকুৱেলটো আমি পাম বৰগমূল থাৰ্টিন একক, গতিকে ইয়াৰ দিশ পালোঁ আমি থাৰ্টিন একক। এতিয়া ইয়াত সংখ্যাখিনি আমাক দিয়া আছে, আমি এটা জেনেৰেল সাধাৰণ ফৰ্মত এটা নিবলৈ বিচাৰিছোঁ, এই অংকটোকে যদি মই এটা সূত্ৰৰ আকাৰত নিবলৈ যাওঁ তেতিয়া আমি কেনেদৰে কৰিম চোৱা। এতিয়া এইটো টু কমা টু আছে নহয়, মই টু কমা টু নিদিওঁ, ধৰি ল'লো বিন্দুটোৰ স্থানাংক এক্স ওৱান কমা ৱাই ওৱান, আৰু এইটো বিন্দুৰ স্থানাংক যেনিবা এক্স টু কমা ৱাই টু। এতিয়া মোক এ ডি এ বি দূৰত্ব লাগে, এতিয়া আমি এইটো থাৰ্টিন তুমি নিৰ্দিষ্ট দূৰত্বটো কিমান আমি গম নাপাওঁ, কিন্তু আমি কৰাৰ কেলকুলেশ্যন কৰাৰ নিয়মটো একেটাই, নিয়মত কোনো পাৰ্থক্য নাই। এতিয়া ধৰি ল'লো এইটো এক্স ওৱান কমা ৱাই ওৱান স্থানাংক, অৰ্থাৎ এল চিৰ দূৰত্বটো এক্স ওৱান হয়, এল চি এল কিমান হ'ব এক্স ওৱান, আৰু এ চি যিটো দূৰত্বটো সেইটো হ'ব ইয়াত ৱাই ওৱান, আৰু ই যদি ৱাই ওৱান হয় ইটোও ৱাই ওৱান হ'ব, কাৰণ ই যদি ৱাই ওৱান হয় ইও ৱাই ওৱান হ'ব, কাৰণ এইটো এটা আয়ক্ষেত্ৰ হয় বিপৰীত বাহুবিলাক সমান, অৰ্থাৎ ই ডি হ'ব আমাৰ ৱাই ওৱান, ভালকৈ চাই যাব লগ পাবা। ঠিক তেনেদৰে ইয়াত চোৱা মই বি বিন্দু স্থানাংককে দেখিছোঁ এক্স টু কমা ৱাই ওৱান, এক্স টু কমা ৱাই টু মানে কি হয়, এক্স টু মানে ইয়াৰ পৰা দূৰত্বটো এক্স টু, অৰ্থাৎ
ইয়াত ইয়াত ইয়াৰ পৰা এল ৰ অৰ্থাৎ এল ডি হ'ল আমাৰ এক্স টু, গতিকে এক্স টু আৰু এইটো হ'ল ৱাই টু, মানে এইটো দূৰত্ব, ঠিক আছে? এইটো যদি ৱাই টু হয়, এইটো যদি ৱাই টু হয় অৰ্থাৎ বি টু, বি ডি দূৰত্বটো আমি পালো ৱাই টু, এইটো ৱাই টু। ই বিন্দুটোৰ পৰা ডি ডিৰ দূৰত্বটো কি হ'ব? এইটো এ চি ডট ওৱান হ'ব। এইটো দূৰত্বটো আমি ৱাই ওৱান পাইছোৱে ইতিমধ্যে, এইটো ৱাই ওৱান পাইছোৱে, বি ডি ৱাই টু পালো, ই ডি ৱাই ওৱান পালো, গতিকে বি ডি মাইনাছ ই ডি কিমান হ'ব? কিমান হ'ব ইয়াত ৱাই টু মাইনাছ ৱাই ওৱান, গতিকে এনেদৰে আমি বি নিৰ্ণয় কৰিব পাৰিলোঁ। এতিয়া আমাৰ লাগে এল ডি, এলৰ পৰা ডি এলৰ দূৰত্বটো কিমান হ'ব? এইটো এক্স টু কমা ৱাই টু, অৰ্থাৎ এক্স টু মানে এল ডি হয় এক্স টু, গতিকে এইটো হ'ব আমাৰ এক্স টু, ঠিক আছে? গতিকে এল ডি মাইনাছ এল চি যেতিয়া আমি উলিয়াম, এল ডি হ'ল আমাৰ এক্স টু আৰু এল চি হ'ল এক্স ওৱান, অৰ্থাৎ চি ডি মাপ পালোঁ আমি এক্স টু মাইনাছ এক্স ওৱান। এই একেটা অংক আমি এতিয়া কে বি স্কুৱেৰ ইকুৱেল টু পাইথাগোৰাছৰ সূত্ৰমতে কৰ্ণৰ বৰ্গ প্ৰাকৃতিক পাশৰ বৰ্গৰ সমষ্টিৰ সমান, অৰ্থাৎ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেল টু এ বি স্কুৱেৰ, এইটো আমি লিখিলোঁ। এতিয়া ইয়াত মানবিলাক লিখি দিয়া, কি কি পালোঁ? এ মান আমি কিমান পালোঁ? এ মানে হ'ল এ হ'লে এ আকৌ ইয়াৰ সমান, এ আমি নিৰ্ণয় কৰা হোৱাই নাই, ইয়াত এইটো নিৰ্ণয় কৰিব লাগিব। এ কেনেকৈ উলিয়াম? এইটো চি ডিৰ সৈতে সমান, চি এইটো চি ডিৰ সৈতে সমান, চি ডি কিমান আছিলে? এক্স টু মাইনাছ এক্স ওৱান, গতিকে এই ঠাইত তোমালোকে লিখিবা এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱাৰ। ঠিক তেনেদৰে বি, বি ইতিমধ্যে আমি উলিয়াই থৈছোঁ ৱাই টু মাইনাছ ৱাই ওৱান, ইয়াত বিৰ মান ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱাৰ লিখি দিয়ে, গতিকে এইটো আমাৰ এ বি স্কুৱেৰৰ মান পালোঁ। কিন্তু আমাক এ বিহে লাগে, অৰ্থাৎ এ বিন্দুৰ পৰা বি বিন্দুলৈ দূৰত্বটো লাগে, গতিকে ইয়াক আমি হৰণ কৰি পাম এ বি সমান বৰ্গমূল, স্কুৱাৰ থাকিলে বৰ্গমূল আহিব এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱাৰ। গতিকে এইটোৱে হ'ল আমাৰ যিটো সূত্ৰ, দুটা বিন্দু এ আৰু বি, বি যিকোনো দুটা বিন্দু যদি এনেকৈ স্থানাংককেইটা দিয়া থাকে, তেতিয়া আমি এই সূত্ৰটো প্ৰয়োগ কৰি আমি যিকোনো দুটা বিন্দুৰ স্থানাংক উলিয়াব পাৰিম। গতিকে তোমালোকে এটা উদাহৰণ হিচাপেও কৰি চাব পাৰা, ধৰি ল'লো এ বিন্দুৰ স্থানাংক, ধৰি ল'লো এনেই মই ছিক্স কমা থ্ৰী জানিবা, আৰু বি বিন্দুৰ স্থানাংক জানিবা ইলেভেন কমা ধৰি ল ছেভেন। এতিয়া এ বিৰ মোৰ দূৰত্ব নালাগে, এই সূত্ৰটো প্ৰয়োগ কৰি আমি কেনেকৈ উলিয়াম? এ বি সমান কি হ'ব? বৰ্গমূল এক্স টু মাইনাছ এক্স ওৱান, এইটো এইটো প্ৰথম স্থানাংক এইটো এক্স ওৱান, এইটো হ'ল ৱাই ওৱান বুলি ভাবি ল'বা, এইটো এক্স টু, এইটো ৱাই টু বুলি ভাবি ল'বা। ইয়াত কোনো ধৰা বন্ধা নিয়ম নাই, এইটো এক্স ওৱান ৱাই ওৱান ল'লে এইটো এক্স টু ৱাই টু হ'ব, বা ইয়াত যদি এক্স ওৱান ৱাই ওৱান লোৱা তেতিয়া এইটো এক্স টু ৱাই টু হ'ব। গতিকে যিহেতু ইয়াত এক্স টু মানে ইলেভেন লৈছোঁ, এক্স টু মাইনাছ এক্স ওৱান, এক্স টুৰ পৰা এক্স ওৱান বিয়োগ কৰিব লাগে, অৰ্থাৎ ইলেভেনৰ পৰা ছিক্স বিয়োগ কৰা, স্কুৱেৰ আছে স্কুৱেৰ লিখিছা, প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান, ৱাই টু মানে ইয়াত ছেভেন আছে, মাইনাছ ৱাই ওৱান মানে থ্ৰী আছে, গতিকে এঘাৰৰ পৰা ছয় গ'লে আমি পাওঁ পাঁচ, আৰু সাতৰ পৰা তিনি গ'লে স্কুৱেৰ আছে, স্কুৱেৰ বৰ্গ ছেভেন মাইনাছ থ্ৰী হ'লে ফ'ৰ, ফ'ৰ স্কুৱেৰ লিখিবা কিমান পালা? টুৱেণ্টি ফাইভ, ছিক্সটিন, ফৰ্টি ওৱান বৰ্গমূল পালোঁ, গতিকে এই বি দূৰত্বটো আমি বৰ্গমূল ফৰ্টি ওৱান একক। গতিকে এনেদৰে দুটা বিন্দুৰ স্থানাংক যদি আমাক দিয়া থাকে, যেনেকৈ ছিক্স কমা থ্ৰী, ছিক্স কমা জিৰ' হ'ব পাৰে, মাইনাছ থ্ৰী কমা ফ'ৰ হ'ব পাৰে, যিয়ে সংখ্যা নাথাকক কিয়, এই এই দূৰত্বৰ সূত্ৰটো প্ৰয়োগ কৰি আমি যিকোনো দুটা বিন্দুৰ দূৰত্ব আমি খুব সুযোগে উলিয়াব পাৰিম। গতিকে দূৰত্বৰ সূত্ৰটো মই আলোচনা কৰিছোঁ, গতিকে স্থানাংক হ'লে আমি যদি প্ৰথমখিনি আছে দূৰত্বৰ সূত্ৰ, গতিকে দূৰত্বৰ সূত্ৰটো মই ভাবিছোঁ তোমালোকে বুজি পাইছা, আৰু গোটেই ভিডিঅ'টোত তোমালোকে ভালকৈ চালে মন কৰিবা যে বিন্দুবিলাকৰ দূৰত্বটো, এই দূৰত্বৰ সূত্ৰটো আমি কেনেকৈ পালোঁ গোটেইটো কেইবাবাৰো চাবা, চালে তোমালোকে নিশ্চয় বুজিব পৰা মই আশা কৰিছোঁ। আৰু সেইটো বুজি নহ'লে কিতাপৰ গণিতৰ যিখিনি ছেভেন এক্সাৰচাইজটো প্ৰথম ছেভেন চেপ্টাৰটোৰ চেপ্টাৰ ছেভেনৰ প্ৰথম অংশখিনি যিখিনি আছে সেইখিনি কৰিব চেষ্টা কৰিবা, ভালকৈ বুজি বুজি কৰিবা, তাৰ পিছৰ অংশখিনি এনেদৰে পাৰিবা। ধন্যবাদ।